Hey everyone, hokoluke namaskar and onnoti video loi mor hokoluke swagatam janaisu. Apnaloke agor video dekhua hoisile je ami khedina honokomon phuribo ulaisilu aru kot goisilu ki korisilu hetu apnalok dekhua hua nasile. Aji he bhabilu apnalok hokoluke mor ei video tu hokolu khini dekhuai dim hokolu khini aru hedina hon ami goisilu rudrak shopping mall ole aru jot goi amar bahut bhal lagile কেতিয়াও জুয়া নজুয়া এটা ঠাইলৈ গৈছিলোঁ মানে বহুত দিন হৈছে যদিও এটো হোৱা কিন্তু আমি কেতিয়াও জুয়া নাই এই ৰুদ্ৰাক শপিং মললে বেগে মই জুয়া নাই মোৰ এখেতে গৈছে নে নাজানো কিন্তু মই জুয়া নাই এখেতক লৈ এখেতক কৈ এখেতৰ লগত গলো আৰু কৈ কেনে চাই কেনে ভালে লাগিলে গোটেইখিনি বস্তু চাবলৈ মানে বহুত ধুনীয়া হৈছে আৰু চাবলৈ মানে ক'ব গ'লে চাবলৈ আৰু ভালকৈ ধুনীয়াকৈ বনাইছে আৰু সেয়েহে চালো আমি ভালকৈ মন ভৰি চকুৰে আৰু এয়া এখেতে ছোৱালী দুজনীৰ কাৰণে কিবা এটা কিনিম বুলি সোমাইছিলে আৰু তেনেকৈ একো ভাল লগা নাই আৰু ভাল লগাতকৈ দামটো মানে বহুত বেছি ওপৰত মানে যিটো মানে কিনিবলৈ মোৰ ভাল নালাগে কাৰণ মই আচলতে বস্তু এটা দাম দৰ কৰি অকণমান মানে কিনি ভাল পাওঁ আৰু যিটো বস্তুৰ মানে এটা দাম চাম কৰিব নোৱাৰি যিটো বস্তু অকণমান বাৰ্গেনিং কৰিব নোৱাৰি সেই বস্তুটো কিনিলে মোৰ কিবা এটা এনেকুৱা অনুভৱ হয় যেন সেই বস্তুটোত কিবা মোৰেই লছ হ'ল নেকি কিবা বেছি দামৰে কিনি আনিলোঁ নেকি আৰু সেইটো মই কৰিব নিবিচাৰোঁ সেয়েহে মই অলপ বাৰ্গেনিং কৰাৰ ব্যৱস্থাটোৱে ভাল পাওঁ আৰু আপোনালোকৰো বাৰু এনেকুৱাই নেকি জনাবচোন শ্বপিং কৰাৰ অভিজ্ঞতা কেনেকুৱা আৰু এয়া আমি ঘূৰি মেলি অকণমান ফটো চটো উঠিলোঁ সকলোৱে মিলি আৰু এয়া ওপৰৰ পৰা দেখুৱাই দিছোঁ দেখিছে কিমান ধুনীয়া এটা মানে চাবলৈ পৰিৱেশ আৰু এনেকৈ ধুনীয়াকৈ মানে লিফ্ট কাৰেণ্টৰ এনেকৈ নামি অহাৰ ছিষ্টেম বনাই দিছে যিটো মানে বহুত ভাল ছিষ্টেম কৰিছে আৰু এয়া আমি নামি আহি সকলোৱে আহিলোঁ আকৌ এটা মললৈ যিটো হৈছে চিটি চেণ্টাৰ মল আৰু তাতেও অকণমান ঘূৰি ফুৰি আহিলোঁ যিহেতু ভাবিলোঁ যে ওলাই আহিছোঁ যেতিয়া একেবাৰে বেছি দূৰ নহয় ইটোৰ পৰা সিটো সেয়েহে ইয়াতেও গ'লোঁ তাতেও গ'লোঁ গৈ কেনে গোটেইখিনি বস্তু একেবাৰে চাই মেলি ওলাই আহিলোঁ আৰু আৰু আমি এনেকৈ চাই ঘূৰি ফুৰিছোঁ সকলোৱে এনেকৈ আমি তাতে ভিতৰতে গোটেইফালে চাই ফটো চটো কম উঠিছোঁ আৰু এয়া মই আহি আছোঁ ভণ্টিয়ে এনেকৈ মোক ফটো এটা উঠাই দিছে ভিডিঅ' এটা কৰি দিছে মোৰ বহুত ভয় লাগে এইবিলাকত উঠিবলৈ কিজানিবা ভৰিখন ফচিয়ে যায় বোলে আৰু চিটি চেণ্টাৰতে এনেকুৱা এটা ধুনীয়া ব্যৱস্থা ৰাখিছে য'ত সকলোৱে বহি অকণমান ফটো চটো উঠিব পাৰে ভিডিঅ' চিটি অকণো কৰিব পাৰে তাতে আমিও অকণমান ফটো চটো উঠিলোঁ ভিডিঅ' চিটি কৰিলোঁ আৰু এয়া দেখিছে কিমান ধুনীয়া এটা পৰিৱেশ কিমান ধুনীয়াকৈ গোটেইখিনি বস্তুৰ মানে ডেকৰেট কৰিছে আৰু এনেকৈ মানে ঘূৰি মেলি ভাল লাগিছে তাতে গৈ অকণমান কিবা এটা এনজয় কৰিছোঁ আৰু ছোৱালী দুজনীও ভালেই এনজয় কৰিছে তাতে গৈ এনেকৈ দৌৰি ফুৰিছে দুইজনী একেবাৰে খোলামেলা জেগা পায় আৰু বহুতখিনি মানে ধুনীয়া এটা স্পেচ থকা ঠাই য'ত মানুহবিলাকে মানে অকণমান খোজ টোজ কাঢ়িব পাৰে আৰু এনেকৈ ফাইনেলি আমি মলৰ পৰা ওলাই আহি আমি খাবলৈ ল'লোঁ চাওমিন আৰু স্পাইৰেল পটেটো শুনি আছিলোঁ বহুত আজি চালোঁ ভাই